হাজার হাজার বগলিয়ে সৌন্দর্য বৃদ্ধি করেছে বরমাত। সোণত সুৱগা চৰাই এই আলহী বগলিবোৰে প্ৰকৃতিপ্ৰেমী লোকসকললৈ কঢ়িয়াই আনে আনন্দ। অজান ঠাইৰ পৰা প্ৰতি বছৰে বিভিন্ন প্ৰজাতিৰ বগলিবোৰ আহে বৰমা পুৎসকৰ স্থানীয় লোকৰ বাহনীৰ মাজলৈ। ছমাহৰ আলহী হৈ অহা বগলিৰ জাকটো এতিয়া স্থানীয় ৰাইজৰ অতি আপোন হৈ পৰিছে। ৩১ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা এই বগলিবোৰে যেন সেউজীয়া বাহনীৰ মাজত আঁকি দিছে শুভ্ৰ দলিচা। প্ৰকৃতিৰ বুকুত সৌন্দৰ্য সানি বগলিবোৰে আপোন পাহৰি হেৰাই যায়। পথচাৰীয়ে ৰৈ ৰৈ চাই বগলিজাকক, দেশ বিদেশৰ পৰ্যটকেও ৰৈ ৰৈ ছবি লয় বগলিজাকৰ। জীৱশ্ৰেষ্ঠ মানুহে কেতিয়াবা কেতিয়াবা বগলিবোৰ মাৰিব আহে যদিও স্থানীয় লোকৰ সচেতনতাৰ বাবে তেনে কাম কৰিব নোৱাৰে। বৰমাত বগলি সংৰক্ষণত ৰাইজৰ সচেতনতাৰ বাবে কোনো চিকাৰীয়ে বগলি হত্যা কৰিব পৰা নাই। এই বগলিবোৰ ছমাহমান থাকি অজান ঠাইলৈ গুচি যায় আৰু ছমাহ পিছত উভতি আহে। এনেকৈ বছৰ বছৰ ধৰি ৰাইজক আমোদ দি আহিছে বগলিবোৰে। মানে বহুত মানুহ ইফালে অহা যোৱা কৰে, চাই চাই গুচি যায় আৰু এনে ধৰক বহু বছৰৰ পৰা হেৰি কৰে, এটা টাইমত আহে আৰু এটা টাইমত পোৱালিবিলাক ডাঙৰ কৰি সিহঁতে উৰাই লৈ গুচি যায় আৰু অহা বছৰলৈকে আৰু ইয়াত আহিব, এনেকৈ চলি আছে। বৰ্তমান এনে ধৰক আমি ধৰক চিকাৰীবিলাক আহে, বেলেগ বেলেগ ধৰণৰ আহে, হাঁ আমি সিহঁতক মাৰাৰ কাৰণে বাধা দিওঁ, হাঁ সেনেকৈ চাই আছোঁ। এনেই ধৰক অলপ আমি বন্ধ পাওঁ ইয়াতে পাওঁ যদিও সহ্য হয় আমাৰ, আৰু আমি সদায় ৰেগুলাৰ ইয়াতে থাকোঁতো সেইবিলাক অনুভৱ নহয় আৰু। এনেই ধৰক ভাল লাগে, চাই গৈ থাকে, মানুহবিলাক আহে, অহা যোৱা কৰা মানুহবিলাক চাই যাই থাকে, আহি গাড়ীবিলাকো ৰাখে ইয়াতে বহুত দূৰ দূৰণিৰ পৰা গাড়ীবিলাক আহি ৰাখে। 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছে এইটো বৰমা ফাষ্ট গেট বুলি কয়, হাঁ ইয়াত এনেই ধৰক বহু বছৰৰ পৰা আছে ইয়াতে, হ'ল বহুত বছৰ, এতিয়া ধৰক মোটামুটি ধৰক 8-10 বছৰমানৰ পৰা আমি দেখিছোঁ। নাই 19 বেলেগ নাই, ধৰক গোন্ধৰ কাৰণে, দুৰ্গন্ধটোৰ কাৰণে অলপ সেই, এইটোৰ কাৰণে অলপ সেই, বাকী এনেই ধুনীয়া। এতিয়া ধৰক আৰু 3 মাহমান থাকিব তাৰপিছত গুচি যাব। প্ৰতি বছৰে আহে, প্ৰতি বছৰে আহে।